বিরোধী পক্ষ এরিলে বিপিএফএ আনুষ্ঠানিকভাবে বিপিএফএ অবস্থান করব শাসকীয় পক্ষত কিন্তু সমর্থনের বিনিময়ত বিপিএফএ বিচারিছে কি কি হব এসময়ৰ প্রভাবশালী দল বিপিএফৰ রাজনৈতিক ভবিষ্যৎ কি হব হাগ্রামা মহিলারীর পরবর্তী পদক্ষেপ বিপিএফৰ ভাল দিনৰ অপেক্ষাত এতিয়া বিজেপিলৈ আশাৰে বাট চাই আছে দলটোৰ নেতৃত্বই আনুষ্ঠানিকভাৱে শাসকীয় পক্ষত অৱস্থান কৰি কিবা এটা পোৱাৰ আশাত বন্দী বিপিএফ আনকি বিপিএফৰ ৰাজনৈতিক ভৱিষ্যত সুনিশ্চিত কৰিবলৈ মিত্ৰতাৰ আশা বাদ দিও চৰকাৰলৈ পূৰ্ণ সমৰ্থন দলটোৰ মঙলবাৰে বিপিএফৰ সাধাৰণ সম্পাদক প্ৰবীণ বৰুৱাই কয় এতিয়া বিৰোধী হিচাপে নাই বিপিএফ আনুষ্ঠানিকভাৱে কথা নহয় এতিয়া তাৰমানে আমি ফুললি বিপিএফ বিপিএফ দলে আমি অপজিশন হিচাপে পার্ট প্লে করা নাই আমি গভর্নমেন্টক সাপোর্ট দি আছো বিজেপি বিপিএফৰ শীঘ্ৰে ভাল খবৰ আহিব বুলি ইতিমধ্যে ঘোষণা কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এই সন্দৰ্ভত মন্তব্য কৰি বিপিএফৰ সাধাৰণ সম্পাদকজনে পুনৰ কয় আমাৰ সমৰ্থন লোৱাৰ পিছত যদি কিবা হয় সেইটো বেলেগ কথা যদি কিবা ভাল খবৰ দিয়ে তেন্তে দিব বিজেপিয়েহে এলায়েন্স হওয়া নোহাটো পিছৰ কথা আমাৰ ফুললি সাপোর্ট দিয়াৰ পিছত আমাৰ সাপোর্টটো গভর্নমেন্টে লোৱাৰ পিছত বাকি যিটো অল্টারনেটিভ কিবা আছে সেইবিলাক পিছত হৈ থাকিব গতিকে পিছত যদি ভাল খবৰ তেওঁলোকে দিয়ে সেইটো তেওঁলোক এতিয়া সকলো বিজেপিৰ হাততেই এৰি দিছে বিপিএফএ বিজেপিৰ ওপৰতেই নিৰ্ভৰ কৰিছে এসময়ৰ প্ৰভাৱশালী দলটোৰ ৰাজনৈতিক ভৱিষ্যত আনকি মিত্ৰতা নহলেও চৰকাৰকেই সমৰ্থন দি যাবলৈও আগ্ৰহী হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন বিপিএফ ভিডিঅ' জাৰ্নেলিষ্ট পুলকেশ পাঠক আৰু ভূপেন ৰাজবংশীৰ সৈতে মুকুট ৰয় আৰু গুঞ্জন কলিতাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।